লক্ষীমপুৰত ভয়াবহ বানৰ আশংকা প্ৰকাশ কৰা হৈছে আমি সেই গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাইছো এই মুহূৰ্তত নিপকুৱে এৰিছে ৰঙানদী বান্ধৰ পানী ছেকেণ্ডত 105.25 ঘনমিটাৰ গতিত এৰিছে পানী ভয়ানকভাৱে বৃদ্ধি পাইছে ৰঙানদীৰ জলপৃষ্ঠ দিজু পাঁচ নৈৰ বাহৰ দলং উটুৱাই নিছে বানে নদী কাষৰীয়াক সতৰ্ক হৈ থাকিবলৈ নিৰ্দেশ প্ৰদান কৰিছে প্ৰশাসনে সষ্টম হৈ আছে NDRF SDRF বাহিনী আমি সেই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক এই মুহূৰ্তত জনাইছো এক্সক্লুচিভ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে ভয়াবহ বানৰ আশংকা প্ৰকাশ কৰা হৈছে লক্ষীমপুৰত ভয়ানকভাৱে বৃদ্ধি পাইছে ৰঙা নদীৰ জলপৃষ্ঠ লক্ষীমপুৰত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে যিকোনো মুহূৰ্তত এক ভয়ংকৰ বানৰ আশংকা প্ৰকাশ কৰা হৈছে ইতিমধ্যে লক্ষীমপুৰত নিপকুৰ সৃষ্টি বানে উটুৱাই নিছে দিজু পাঁচ লৈ বাঁহৰ দলং NDRF SDRFক সষ্টম হৈ থাকিবলৈ নিৰ্দেশ প্ৰদান কৰিছে প্ৰশাসনৰ তৰফৰ পৰা লক্ষীমপুৰত নিপকুৱে প্ৰকল্পৰ বান্ধৰ 4 নম্বৰ দুৱাৰ মুকলি কৰি 5:27 প্ৰতি ছেকেণ্ডত 105.25 ঘনমিটাৰ প্ৰকল্পটোৰ অতিৰিক্ত পানী এৰিছে এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আমি সেই খবৰ ইতিমধ্যে আপোনালোকক জনাইছোঁ আৰু এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে প্ৰশাসনে তৎপৰতা অৱলম্বন কৰিছে আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ আৰু দৃশ্যাংশও দেখুৱাই আছোঁ এয়া হৈছে নিপকুৰ বান্ধে সৃষ্টি কৰা পৰিস্থিতি বাঁহৰ দলং উটুৱাই লৈ গৈছে দিজু পাঁচ নৈ বাঁহৰ দলং উটুৱাই লৈ গৈছে ইতিমধ্যে প্ৰথমে 4 নম্বৰ গেটত পানী এৰি দিছিল 4 নম্বৰ গেটেৰে পানী এৰি দিছিল তাৰপিছত কি এক পৰিস্থিতিৰ সৃষ্টি হৈছে ৰঙা নদী প্ৰকল্পৰ বান্ধৰ পানী এৰি দিয়াৰ পিছত এনেদৰে হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে এয়া হৈছে নিপকুৰ বান্ধৰ পানী এৰি দিয়াৰ পিছত লক্ষীমপুৰত সৃষ্টি হোৱা পৰিস্থিতি আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ ডি এন এছ প্লাছৰ দৰ্শকক দেখুৱাইছোঁ কিয়নো 300 mm পাক কৰাৰ পিছত সম্প্ৰতি একেখন গেটৰ জৰিয়তে 4,500 mm পাক কৰাত ৰঙা নদীৰ জলপৃষ্ঠ ভয়ানকভাৱে ওফন্দি পৰিছে তথ্য আহি পৰিছে এই তথ্য ইতিমধ্যে তেওঁলোকে সদৰি কৰিছে যি তথ্য সদৰি কৰিছে লিপকুৰ পৰা সেই তথ্য জনাইছোঁ কিন্তু আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ সকলো আতংকিত হৈ পৰিছে আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকক জনাইছোঁ যিকোনো মুহূৰ্ততে বানপানীয়ে ভয়ংকৰ অৱস্থাৰ সৃষ্টি কৰিব পাৰে লক্ষীমপুৰত দৃশ্যাংশ দেখুৱাইছোঁ ছেকেণ্ডত 105.25 ঘনমিটাৰত পানী এৰি দিয়াৰ পিছত কি অৱস্থাৰ সৃষ্টি হৈছে লক্ষীমপুৰত নিপকুৰ প্ৰকল্পৰ বান্ধৰ 4 নম্বৰ দুৱাৰ মুকলি কৰি 5:27 পানী এৰি দিছিল তাৰ পিছৰ পৰিস্থিতি দেখুৱাই আছোঁ আমি আপোনালোকক এয়া হৈছে পিছৰ পৰিস্থিতি NDRF SDRF বাহিনী সাজু হৈ পৰিছে ভয়ানকভাৱে ৰঙা নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে আজিৰ দিনটোত বৰ্তমানলৈকে 10 বাৰকৈ পানী এৰি দিছে বুলি খবৰ আহি পৰিছে 4 নম্বৰ গেটেৰে 10 বাৰকৈ পানী এৰি দিছে যিকোনো মুহূৰ্ততে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে আৰু এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে ইতিমধ্যে প্ৰশাসনে হাই এলাৰ্ট জাৰি কৰিছে প্ৰশ্ন উত্থাপন হৈছে বাৰম্বাৰ কেৱল এইবাৰে প্ৰথম নহয় প্ৰতিবাৰেই ৰঙা নদী প্ৰকল্পৰ বান্ধৰ পানী এৰি দিয়াৰ পিছত লক্ষীমপুৰৰ নৈপৰীয়া জনতাই হাহাকাৰ কৰিবলগীয়া এক অৱস্থাৰ সৃষ্টি হয় কেৱল লক্ষীমপুৰতে নহয় গোলাঘাটতো হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল নিপকুৰ পানী এৰি দিয়াৰ পিছত বিগত বৰ্ষসমূহৰ পিছত এনেধৰণৰ ঘটনা সংঘটিত হৈছে উল্লেখ বিষয়টোৱেই হৈছে যে নিপকুৱে পানী এৰিব কিন্তু পানী এৰি দিয়াৰ সমান্তৰালভাৱে একেটা সময়তে বৃহৎ নদী বান্ধো নিৰ্মাণ হৈ আছে সেই প্ৰশ্নসমূহো কিন্তু অসমৰ জনতাই অত্যন্ত গুৰুত্ব সহকাৰে উত্থাপন কৰাৰ প্ৰয়োজন আহি পৰিছে নদী কাষৰীয়া লোকসকলক সতৰ্ক কৰি NDRF SDRFক সষ্টম হৈ থাকিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে আৰু 4 নম্বৰ গেটেৰে ইতিমধ্যে আজিৰ দিনটোত 10 বাৰকৈ পানী এৰি দিছে আৰু তাৰপিছত দিজু পাঁচ লৈ দলং উটুৱাই লৈ গৈছে লক্ষীমপুৰৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰাৰ আশংকা প্ৰকাশ হৈ পৰিছে আশংকা প্ৰকট হৈ পৰিছে যিকোনো মুহূৰ্ততে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে নদী কাষৰীয়া সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে গতিকে এই মুহূৰ্তটোত আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টোৱেই হৈছে যে প্ৰতিটো মুহূৰ্ততেই সষ্টম হৈ থাকিব লাগিব অন্যথা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব